মুক্ত আকাশৰ তলত শৃংখল চলিহা। দেওবাৰে কাৰাগাৰৰ পৰা মুক্ত আকাশৰ তললৈ আহিল বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহা। বৰপেটা কাৰাগাৰৰ পৰা পোনে পোনে প্ৰাগ নিউজৰ ষ্টুডিঅত উপস্থিত হয় শৃংখল। জ্যেষ্ঠ সাংবাদিক নয়ন ভূঞাৰ সন্মুখত এটাৰ পাছত এটা বিস্ফোৰণ শৃংখল চলিহাৰ। জাতিৰ বাবে সম্পূৰ্ণৰূপে উলিয়াই দিছে মা দেউতাই, দেশ জাতিৰ বাবে শ্বহীদ হ'বলৈ পালে গৰ্বিত হ'ম। মোক কেতিয়াবাই দেউতাই দেশ আৰু জাতিৰ কাৰণে উলিয়াই দিছে, আৰু শ্বহীদ হ'ব পালে বেছিহে ভাল পাম। শ্বহীদ হ'লে দেউতাই আৰু গৌৰৱ কৰিব। মুখ্যমন্ত্ৰী সোণোৱালৰ মন্তব্যৰ প্ৰতিক্ৰিয়া দিলে শৃংখল চলিহাই। জনতাৰ ক্ষোভ দেখি অকলশৰীয়া বুলি ভাবিছে মুখ্যমন্ত্ৰীয়ে। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অসম আন্দোলনৰ নেতৃত্ব বহন কৰা আঁচুৰ পৰা অহা, তেখেতে দেখিছে সময়ে সময়ে কেতিয়া এজন ৰাজনৈতিক নেতা অকলশৰীয়া হয়। তেখেতে দেখিছে জনতাৰ ক্ষোভৰ বিস্ফোৰণ, তেখেতে নিজেই নেতৃত্ব দি জনতাৰ ক্ষোভৰ বিস্ফোৰণত তেখেতে উমান পাইছে আগতে। এতিয়াও তেওঁ দেখিলে যে নাই, জনতা এতিয়া বিজেপিৰ লগত নাই। প্ৰাগ নিউজৰ ষ্টুডিঅ'ৰ পৰা মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান শৃংখলৰ। কাৰ নামানো বুলিলেহে 2021ত 100খন আসন পাব বিজেপি চৰকাৰৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক? এতিয়াও সময় আছে, আপোনালোকে কওক যে কা অসমত বলবৎ কৰিব নালাগে, এতিয়াও সময় আছে। সেইটো ক'ব নোৱাৰে তেওঁলোকে। মই এতিয়াও কৈছোঁ অসমৰ ৰাইজে পুনৰ, ইয়াৰ আগৰ বাৰ 60খন আসন পাইছিলে, এবাৰ সঁচা অৰ্থত 100খন আসন বিজেপিক দিব যদি সৰ্বানন্দ সোণোৱালে ক'ব পাৰে যে কা আমি নেমানো নেমানো আৰু নেমানো। হিমন্ত বিশ্ব শৰ্মাইতো কৈ আছে কাউল তেওঁলোকে বলবৎ কৰিছে, 100খন আসন তেওঁলোকে পাবই 21ত। নাই, সেইটো অসম্ভৱ কথা। 21ত যদি কা বলবৎ কৰে বিজেপিয়ে 10খনৰ তলৰ আসন পাব, আৰু যিকেইখন পাব বৰাক উপত্যকাতে পাব, বেলেগত নেপায়। শৃংখল চলিহাৰ মতে সমগ্ৰ কা বিৰোধী আন্দোলন মা মাটি মানুহ ৰক্ষাৰ আন্দোলন, প্ৰত্যেক খিলঞ্জীয়া মানুহৰ কাৰণে এখন যুদ্ধ। আৰু আটাইতকৈ ডাঙৰ কথাটো কি হৈছে, কা আহিলে তিনিটা বস্তু আমাৰ শেষ হৈ যাব, মা, অসম নামৰ মাজনী, আমাৰ মাটি আৰু অসমীয়া মানুহ। আৰু এইখন যুদ্ধ মা মাটি আৰু মানুহ বচোৱাৰ যুদ্ধ। এতিয়াৰ পৰা অধিক জংগী ৰূপত বীৰ লাচিত সেনাই কৰিব কা বিৰোধী আন্দোলন। কাৰ বিৰুদ্ধে এক শক্তিশালী জনমত গঠন কৰি এক শক্তিশালী গণতান্ত্ৰিক আন্দোলন আগুৱাই নি এই চৰকাৰক কা বাতিল কৰিবলৈ বাধ্য কৰা। আনহাতে ন্যায়পালিকাৰ বাবেহে গণতন্ত্ৰ বৰ্তি আছে বুলিও মন্তব্য কৰে শৃংখল চলিহাই। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।